বিপুলজ্যোতি শইকীয়াৰ কবিতা তুমি মোৰ উচ্চ সৰোবৰ। নদীৰ দৰে মই উলটি আহোঁ তোমাৰ ওচৰলৈ। তুমি আঁকোৱালি লোৱা মোৰ অপবিত্ৰ মুখ। মোৰ কবিতাৰ ৰসতে থাকে তোমাৰ স্পৰ্শৰ শব্দ। মেঘৰ দৰে তোমাৰ অনিবাৰ্য ঠিকনা। সংগোপনে হাৰে থাকে গভীৰ বুকুত, পাহাৰী জুৰিৰ বুকুত যিদৰে অঁকা থাকে ভৈয়াম স্পৰ্শৰ আকুলতা। অবাটেৰে গৈ মই বাৰে বাৰে উলটি আহোঁ তোমাৰ ওচৰলৈ। তুমি চুম্বন কৰা মোৰ পথৰ ক্লান্তি, দীৰ্ঘশ্ৰমৰ দুখ। ইমান বিষাদ লৈ কেনেকৈ উৰি যায় তোমাৰ ওঠৰ চৰাই? কেনেকৈ সেউজীয়া হয় তোমাৰ নীলকণ্ঠ কৰতল? মোৰ দগ্ধ বুকুৰ হাতত কেনেকৈ তুলি দিয়া অৰণ্যৰ প্ৰথম প্ৰভাত? সকলো শূন্যতাৰ পৰা মই উলটি আহোঁ তোমাৰ ওচৰলৈ। তুমি ক্ষমা কৰি দিয়া মোৰ নষ্ট ভৰিৰ অপৰাধী খোজ। ক্ষমা কৰি দিয়া মোৰ অপ্ৰতিদ্বন্দ্বী পাপ। নদীৰ দৰে মই উলটি আহোঁ তোমাৰ ওচৰলৈ। তুমিয়েই যে মোৰ উচ্চ সৰোবৰ।